हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर आज मैं आपनलोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো ৰেচিপিটো হৈছে পোষ্টাৰ সৈতে ধুন্দুলি ভাজি আৰু পোষ্টাৰ সৈতেনো মই ধুন্দুলি ভাজি কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো আহকচোন আমি ভিডিওটো আৰম্ভ কৰো মই ধুন্দুলি লৈছো ধুন্দুলি এটা লৈছো পিয়াজ সৰু সাইজৰ পিয়াজ দুটা মই ঠুকনিত ঠুকি লৈছো ইয়াত লৈছো আদা নহৰুৰ পেষ্ট কেঁচা জলকীয়া পেষ্ট বনাই লৈছো আৰু ইয়াত লৈছো মই পোষ্টা এয়া পোষ্টা মই আপোনালোকক দেখুৱাইছো এইটো পেকেট হিচাপে আনিছো মই আৰু এইটো পোষ্টা মই লৈছো পতঞ্জলিৰ পৰা আৰু এইখিনি এতিয়া মই পিছি লৈছো আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো এয়া মোৰ এতিয়া কেৰাহী গৰম হৈ গৈছে আৰু ইয়াত দিছো এতিয়া মই মিঠাতেল প্ৰায় মই 4 চামুচ মান দিছো আৰু আপোনালোকো ইমানেই দিব তেল গৰম হৈ গৈছে আৰু এতিয়া মই এয়া ধুন্দুলিখিনি ভাজি লম এয়া এতিয়া মই দিছো সোৱাদ অনুসৰি নিমখ আৰু হালধি পাউডাৰ এইখিনি আকৌ মই মিক্স কৰি লম এতিয়া মোৰ ধুন্দুলিখিনি ভাজি হৈ গ'ল আৰু মই এতিয়া কাঁহী এখনত উলিয়াই লম এতিয়া মই সেইখিনি তেলতে জিৰা দি লৈছো আৰু এতিয়া দি দিম আদা নহৰুৰ পেষ্ট আৰু জলকীয়াৰ পেষ্ট মই কেঁচা জলকীয়াৰ যিখিনি পেষ্ট বনাই থৈছিলো সেইখিনি দি লৈছো আৰু এয়া দি দিছো মই এতিয়া পিয়াজ যিখিনি মই ঠুকনিত ঠুকি লৈছিলো সেইখিনি দি দিছো এতিয়া দিছো নিমখ দিছো আধা চামুচ আৰু এয়া দিছো হালধি পাউডাৰ দিছো আধা চামুচ আৰু এয়া দিছো কাশ্মীৰী ৰেড চিলি পাউডাৰ প্ৰায় মই আধা চামুচ মান দিছো আৰু এতিয়া এইখিনি মই মিক্স কৰি লম এয়া এতিয়া মই দি দিছো পোষ্ট আৰু এইখিনি এতিয়া মই আকৌ ভাজি লৈছো অলপ সময় এতিয়া মই ইয়াত আধা বাটি পানী দি দিছো আৰু এইখিনি এতিয়া মই 2 মিনিট মান মছলাখিনি সিজাই লম এতিয়া মোৰ মছলাখিনি ভাজি হৈ গ'ল আৰু এতিয়া মই এই ধুন্দুলিখিনি দি দিছো আৰু এতিয়া মই অলপ পানী এড কৰি দিছো আৰু এইখিনি এতিয়া মই ঢাকনি লগাই প্ৰায় 5 মিনিট মান সিজাই লম এয়া মোৰ ধুন্দুলি সবজি ৰেডি হৈ গ'ল আৰু আপোনালোকো এনেকৈ বনাই খাই চাব আৰু যদি মোৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে তেনেহলে লাইক কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব